हेलो नमस्कार गुड इवनिंग गुड मॉर्निंग गुड नाइट जो जैसे चाहे तैयार लै ला तो आज आम स्टार्ट करो एस एस सी पार्ट टू जी आम लास्ट क्लास करूँ जिके ऊपर आज आम क्वांटिटेटिव तो आम स्टार्ट करो एस एस सी पार्ट टू तो मोर हाथ आज पाँच छटाम क्वेश्चन आज जीक आम सल्व कर फार्ष्ट क्वेश्चन बोर्ड आई चाह ला तारिक चाह ला फार्ष्ट क्वेश्चन तो हल ए ट्रेन 400 मीटर लॉन्ग पासेस ए पोल इन 20 सेकेंड व्हाट इज द स्पीड ऑफ द ट्रेन सो सबे भाई आसे मैं सके क्या तल फल सो इतना क्वेश्चन कटाम पेज दिया जी चाय कब मैं तो मन राखी कब ना क्वेश्चन खी तो गति के पेज दिया मैं इार चाय चाय कह आसो तो फार्ष्ट क्वेश्चन कि दी ए ट्रेन 400 मीटर लॉन्ग पासेस ए पोल इन 20 सेकेंड व्हाट इज द स्पीड ऑफ द ट्रेन तो आम किसान सूत्र पाई आगे सोते पाई तुम क्लास सिक्सर पर एट ले तार भर किसान सूत्र पाई स्पीडर सूत्र स्पीड डिस्टेंस और टाइम ये तीन मिली एट सूत्र जेनेरल है जी आम कि पाँ आम एस इक्वल टू डि बाय टी है ना तो एक लिने जी एक नम्बर क्वेश्चन आए सो सल्व हम तो इतना दी से कि तो जो मैं ये मुसी दूँ ये जो मैं मुसी दूँ तैयार मोर कारण ये अलग जगह ऊल तो फार्ष्ट क्वेश्चन तो दिखे 400 मीटर लॉन्ग जी हाँ इतना मीटर और ये ऑप्शन दी आस 70 किलोमीटर पर आवर 72 किलोमीटर पर आवर 68 किलोमीटर पर आवर 64 किलोमीटर पर आवर तो हाँ ठीक है बार टाइम दिया 20 सेकेंड डिस्टेंस दिया 400 मीटर ठीक है तो आम लगे स्पीड डि बाय टी 400 मीटर बाय 220 काटाटी गल 20 मीटर पर सेकेंड तो इतना 20 मीटर पर सेकेंड आसे कि आम लगे किलोमीटर पर आवर तो आम किलोमीटर पर आवर उलिया आराम से जानो यू हम तुम लोग ठीक है 3700/1000 किलोमीटर पर आवर आ गल तो काटाटी कर आराम से सब तो कि हम 72 किलोमीटर पर आवर कौन तो एन्सार आ बी टू हल यार मेन आंसर तो आम एक नम्बर तो खत्म ताराड़ी सब ताराड़ी समय ना आम हाथ एस एस सी परीक्षा गति के नेक्स्ट क्वेश्चन तो आज ए डिस्काउंट ऑफ 20% इन द प्राइस ऑफ राइस एनेबल्स एक्स टू बाय 5 kg मोर राइस फॉर 100 व्हाट इज द रिड्यूस प्राइस ऑफ राइस पर के जि तो इतना कैसे कि डिस्काउंट दी 20%र जो 5 kg चाउल 100 टकात किनिब पारि तो आम लगे चाउलर के जि माने कि के जित चाउलर कि दाम आरो पर के जि चाउलर दाम कि तो आमार एटु हबो दुई नम्बर तो आमार दिया आछे कि हाँ 5 kg 100 टका तो 1 kg कि हबो 20 टका तो 20 टकार 20% सारी तार माने कि चार टका पर के जि तो ऑप्शन तो कौन तो ऑप्शन दिया से कि ए 3 बी 2 सी 1 डी 4 माने डी ऑप्शन डी सही रहा सके भाभी ऐसे कि इमान तारा तारी होगल तत्खाने तो एक कोई ना ये सब क्वेश्चन एक कोई ना आराम से एबार फाल के पोरी सेवा बुझी लोगा क्वेश्चन तो की कोई ऐसे तो हो जाओ तो इंग्लिश बुझी ना बोले हिंदी थे कि गति के हिंदी तो और आम सब जानो सब बुझी पा तो बुझी पाई जा तो नेक्स्ट क्वेश्चन आसे द लिस्ट नंबर दैट शुड बी एडेड टू 2397 सो दैट द सम इज एक्जैक्टली डिविजिबल बाय 3, 4, 5, and 6 तो इते आता कंडिशन ना ठीक सब आगे सब ये सब तुम लोग क्लास सिक्सर पर नाइनर भरते एकदम सीकार गुरु स्टार्टिंग भल्क पढ़ लगे जी तो आम नक तो इतना 2397 यू आसे और ऑप्शन कि 3, 4, 5, and 6 तो आम यू अपन चाहिए पेलम यू क्वेश्चन अपशन चाहिए हाँ नए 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 डिविजिबल लगे एक कटा दे और अपशन दिया तुम लोग 1, 2, 3, and 4 1, 2, 3, 4 तो आम कि जानूँ तीन दि डिविजिबल के गोटे नम्बर तो जैसे जुग करम एड करनी दि डिविजिबल हवा संख्या है 3, suppose 9, 27 तो एने संख्या है तीन दि डिविजिबल हम तो चार
চারি বেলেগ চারি তোমালোকৰ লাস্ট এই দুটা ডিজিটক চাব লাগবো, এই দুটা ডিজিটক যদি চারি যায় ডিভিজিবল হয় তেতিয়াহলে হোল সংখ্যাটোৱে চারি ডিভিজিবল হব। নেক্সট পাঁচৰ কাৰণে কি, পাঁচৰ কাৰণে জিৰ' আৰু ফাইভ থাকিব লগা আছিল ইউনিট ইউনিট ঘৰত, ইউনিট এককত মানে এককৰ ঘৰত জিৰ' বা পাঁচ থাকিব লাগিব, তেতিয়াহ'লে পাঁচেৰে ডিভিজিবল হ'ব। ছয়েৰে কি হ'ব, ছয়েৰে হ'লে টু আৰু থ্ৰী, টু টু এণ্ড থ্ৰী, টু এণ্ড থ্ৰী দুয়োটাৰে ডিভিজিবল হ'ব লাগিব, তেতিয়াহে সেই সংখ্যাটোক ছয়েৰে ডিভিজিবল হ'ব। তো আমাৰ অপশ্যন যিহেতু দিয়া আছে ওৱান টু থ্ৰী ফ'ৰ, তো আমি আমি গম পাম কি ইয়াত এই যিটো সংখ্যা আছে কৈছে কি এই গোটেই সংখ্যাটোৰ লগত কি আমি যোগ কৰিম, যিটো সংখ্যা যোগ কৰিলে আমাৰ ইয়াৰে এই তিনি চারি পাঁচ ছয় গোটেইকেইটাৰে ডিভিজিবল হ'ব। তো ইয়াত আৰামত আমি চাব যাই আছো, যিহেতু পাঁচ পাঁচটো সবচে ইজি না, পাঁচটো ইয়াত যদি জিৰ' আৰু ফাইভ হয়, ইয়াত যদি জিৰ' আৰু ফাইভ হয় ইউনিটৰ যিটো ঘৰ আছে এককৰ ঘৰত যদি জিৰ' আৰু ফাইভ হয় তেতিয়াহ'লে এই সংখ্যাটো পাঁচেৰে ডিভিজিবল হ'ব। তো আমি এনেকুৱা এটা সংখ্যা বহাই চাম ফাৰ্ষ্টে যিটো পাঁচ আৰু শূন্যৰে ডিভিজিবল হয়, চৰি নহয় ইউনিট এককত জিৰ' বা ফাইভ থাকে। তো আমি যদি চাওঁ এক এক বহালে কি হ'ব, নাইণ্টি এইট হ'ব, দুই বহালে নাইণ্টি নাইন হ'ব, তিনি বহালে হ'ব ফ'ৰ, যিটো পাঁচেৰে ডিভিজিবল হয়। তো এইটোক পাঁচেৰে ডিভিজিবল হয়, তো ঠিক ঠিক আছে। আমি যদি চাব যাওঁ তিনিৰে ডিভিজিবল হয়নে নহয়, তিনিৰে ডিভিজিবল হ'ব, তো ছিক্স হ'ব, চাৰিৰে এইটোতো হ'ব, জিৰ'টো ডিভিজিবল হয় চবৰে, পাঁচেৰে হ'ল, ছয়েৰে হ'ব যিহেতু যিহেতু তিনি আৰু দুয়েৰে ডিভিজিবল হয় সংখ্যাটো, তে ছয়েৰেও ডিভিজিবল হ'ব। তো আমি ইয়াৰ লগত কি সংখ্যা এড কৰিব লাগিব, এতিয়া এই সংখ্যাটোৰ লগত আমি এড কৰিব লাগিব থ্ৰী। তো অপশ্যন থ্ৰী যিটো এনচাৰ হ'ব, যিটো আমি এড কৰিলে আমি যদি টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড নাইণ্টি ছেভেনৰ লগত থ্ৰী এড কৰোঁ তেতিয়াহ'লে আমি চৌব্বিছশ পাম, যিটো তিনি চাৰি পাঁচ ছয় গোটেইকেইটাৰে ডিভিজিবল হ'ব, গোটেইকেইটাৰে ডিভিজিবল হ'ব। তো সহজ আছিল, একদম সহজ অংক। নেক্সট কুৱেশ্যন আছে দ্য ফেল অফ, এইটো এটা কথা কি প্ৰত্যেকটো এক্সামতে চিম্প্লিফিকেশ্যনৰ অংক থাকে, চিম্প্লিফিকেশ্যনৰ দুই বা তিনিটা একদম আৰামৰ কুৱেশ্যন পাবা আৰু যিকেইটা স্ক'ৰ কৰিব সবচে বেছি সহজ হয়। তো ইয়াত দিয়া আছে দ্য ভেলু অফ ছিক্সটি ফ'ৰ, মই ভেলুটো কাটি লওঁ, ছিক্সটি ফ'ৰ থাউজেণ্ড, চৰি ছিক্সটি ফ'ৰ টু ইনটু নাইন ডিভিজিবল ডিভিজিবল বাই থ্ৰী ইনটু থ্ৰী, মস্ত দীঘা থাৰ্টি টু, ঠিক আছে ছিক্সটি ফ'ৰ ডিভিজিবল, ঠিক আছে। তো আমি কৰি দিওঁ আমি যি যেনেকৈ আছে সেনেকৈ পাতি ল'লোঁ, ডিভিজিবল আছিল ডিভিজিবল, মাল্টিপ্লিকেশ্যন মাল্টিপ্লিকেশ্যন, এইটো ডিভিজিবল আছিল থ্ৰী, যেনেকৈ আছে সেনেকৈ পাতি ল'লোঁ, এই কাটা কাটি গ'ল এইসব তোমাৰ থাৰ্টি টু, থাৰ্টি টু মাইনাছ থাৰ্টি টু এইটো হ'ল এনচাৰ জিৰ'। তো অপশ্যনত কি কি আছে, অপশ্যন আছে ওৱান জিৰ' মাইনাছ ওৱান টু, তো আমি অপশ্যন গম পাই গ'লোঁ অপশ্যন বি জিৰ', অপশ্যন বিটো হ'ব ইয়াৰ চিম্পলি, কিমান সহজ ন, তৎক্ষণাত হৈ গ'ল, মোৰ চাগে পোন্ধৰ ছেকেণ্ডতকৈও কম সময় লাগিছে ইয়াত। তো তোমালোকে প্ৰেক্টিচ কৰিব লাগিব সেই হিচাপে, তেনেকৈহে আহিব বস্তুবোৰ। নেক্সট কুৱেশ্যন আছে, নেক্সট কুৱেশ্যন আছে এছ আই চিম্পল ইণ্টাৰেষ্টৰ এটা কুৱেশ্যন দিছে, হাউ মাছ টাইম উইল ইট টেক ফৰ এন এমাউণ্ট অফ থ্ৰী ছিক্সটি টু ইল ছেভেণ্টি টু এজ ইণ্টাৰেষ্ট এট ফাইভ পাৰ্চেণ্ট পাৰ এনুৱেল অফ চিম্পল ইণ্টাৰেষ্ট। আচ্ছা ইয়াতে কি হৈছে, চব দিয়া আছে, প্ৰিন্সিপাল দিয়া আছে, প্ৰিন্সিপাল কিমান দিয়া আছে থ্ৰী ছিক্সটি, এছ আইটো দিয়া আছে ছেভেণ্টি টু, আৰু যিটো ৰেট আছে ৰেট পাৰ পাৰ্চেণ্ট যিটো আছে পাঁচ পাৰ্চেণ্ট, হাঁ পাঁচ পাৰ্চেণ্ট। তো আমি কি আমাক কি সুধিছে, হাউ মাছ টাইম, আচ্ছা টাইম। তো আমি আগতে কি পাইছিলোঁ, চিম্পল ইণ্টাৰেষ্ট কম্পাউণ্ড ইণ্টাৰেষ্টৰ ক্ষেত্ৰত আমি কিছুমান ফৰ্মুলা আছে, চ' চিম্পল ইণ্টাৰেষ্টৰ ফৰ্মুলা সবচে মনত ৰাখিব সহজ, ফি আৰ টি বাই হাণ্ড্ৰেড, তো এইটোৱে সূত্ৰ, এইটো সূত্ৰত আমি যদি গোটেইখিনি বহাই দিওঁ আৰামত এনচাৰটো আহি যাব। তো মই যদি কাষৰ ফালে পাতি লওঁ, ইয়াতে পাতি ল'লোঁ যিহেতু মোৰ মনত আছে গোটেইখিনি, এছ আই ছেভেণ্টি টু থ্ৰী ছিক্সটি ফাইভ টি হাণ্ড্ৰেড দুই পাঁচ দুই টি ফ'ৰ, অপশ্যন আছেনে ফ'ৰ, হাঁ ফ'ৰ ইয়াৰ, তো ফ'ৰ ইয়াৰ এনচাৰ আছে ইয়াতে, অপশ্যনত দিয়া আছে থ্ৰী ফ'ৰ টু পইণ্ট ফাইভ, টু পইণ্ট ফাইভ আৰু থ্ৰী পইণ্ট ফাইভ, তো আমাৰ এনচাৰ হ'ব ফ'ৰ, ফ'ৰ ইয়াৰৰ ভিতৰত এইটো হৈ যাব, মানে গোটেইখিনি যিটো কৈছে আৰু হৈ যাব। তাৰপিছত নেক্সট দিয়া আছে আকৌ এটা চিম্প্লিফিকেশ্যনৰ অংক দিয়া আছে, চিম্প্লিফিকেশ্যন কৈছোঁ নহয় চিম্প্লিফিকেশ্যন বহুত দিয়া আছে,
নেক্সট আচ্ছা এই সব পাঁচ নম্বর হবো এইতো পাঁচ হব না ছয় হব এটা ছয় হব টুয়েন্টি ফোর ফোর ইন্টু থ্রি প্লাস থ্রি ডিভিজন বাই টু আকো ইজি ফোর ইন্টু তিনি তিনি সিক্স ডিভাইড বাই টু টুয়েলভ ফোর থ্রি ছয় বারো সরি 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 টুয়েন্টি ফোর ফোর থ্রি ডিভিজিবল বাই টু আচ্ছা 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 এটা অলপ অলপ আমি যদি বদমাস রোল ইউজ করো ঠিক আছে ফার্স্টে ব্যাকেট যদি চাব যাও ফোর ইন্টু তিন তিন ছয় মই কি ভুল করেছিল নাইন পাটি দিছিল না তো এবার আহি যাব লাগে তো এবার ডিভিজিবল সিক্স ডিভিজিবল বাই টু আচ্ছা ঠিক আছে এবার এবার ঠিক আছে বাৰু তিনি আর তিনি গুণ ছয় চব্বিশ ছয় তিনি গুণ এইটিন আৰু এই এনচাৰত আছে টুৱেণ্টি টু টুৱেণ্টি ফোৰ টুৱেণ্টি আৰু এইটিন অলপ সাৱধান হ'বা মানে বেছি স্পীড নকৰিবা মোৰ দৰে স্পীড কৰিব যাওঁতে এনেকুৱাকৈ সৰুৰা ফুল কৰি দিব পাৰা গতিকে সাৱধান হ'বা নেক্সট আৰু লাষ্ট এটা মোৰ তাত আছে কুৱেশ্যন সাত নম্বৰ এইটো কি দিছে দ্য কষ্ট প্ৰাইজ অফ টুৱেণ্টি ছেভেন আৰ্টিকল ইজ ছেম এজ দ্য চেলিং প্ৰাইজ অফ এইটিন আৰ্টিকল হোৱাট ইজ দ্য প্ৰফিট পাৰ্চেণ্ট প্ৰফিট আৰু লছ প্ৰফিট আৰু লছৰ ডেফিনেশ্যন আছে সূত্ৰ ফৰ্মুলা আছে মই যিফালে ইফালে মই কিছুমান ফৰ্মুলা দি দিছোঁ তোমালোকে চাই ল'বা তো যিটো দিয়া আছে ইয়াত কি কৈছে কষ্ট প্ৰাইজ অফ টুৱেণ্টি ছেভেন আৰ্টিকল ইজ ছেম এজ চেলিং প্ৰাইজ অফ এইটিন আৰ্টিকল যদি আমি লওঁ টুৱেণ্টি ছেভেন অফ চি পি ইজ এইটিন এইটিন অফ এছ পি ঠিক আছে আমি যদি এইটো এনেকৈ লওঁ চি পি বাই এছ পি চি পি এছ পি এইটিন বাই টুৱেণ্টি ছেভেন যদি আমি নাইন ন টু থ্ৰী তো ইয়াত যদি আমি কে ধৰোঁ আমি অনুপাত সমানুপাতৰ দিনতে আমি পাইছিলোঁ যে এনেকৈ কে ধৰিব পাৰি যদি ৰেচিঅ' হিচাপে থাকে তো তেতিয়া আমি কি পাওঁ চি পি সমান টু কে আৰু এছ পি সমান থ্ৰী কে অলপ অলপ অনুপাত সমানুপাতো পঢ়া কৰা ছেভেনত তেতিয়াহ'লে গোটেইখিনি হ'ব তো ইয়াতে কি হৈছে প্ৰফিট পাৰ্চেণ্ট প্ৰফিট পাৰ্চেণ্টৰ এটা ফৰ্মুলা আছে মই পি পি বুলিয়ে দিলোঁ গেইন গেইন হা গেইন বাই চি পি ইনটু হাণ্ড্ৰেড হ্যাঁ গেইন গেইন আকো আমি কেনেকে পাম গেইন এস পি মাইনাস সিপি ইয়াত এস পি মাইনাস সিপি দিয়া আছে থ্রি কে মাইনাস টু কে তো এইটো অনলি কে ইয়াতে আমি পাতো কে সিপি টু কে ইন্টু হান্ড্রেড কে কে কাটা গল এইটো ফিফটি তার মানে এইটো ফিফটি পার্সেন্ট তো ফিফটি পার্সেন্ট অপশন কি দিয়া আছে অপশন দিয়া আছে ফর্টি পার্সেন্ট ফিফটি পার্সেন্ট থার্টি পার্সেন্ট টুয়েন্টি ফাইভ পার্সেন্ট তো অপশন বি টু হল এনসার তো গোটেইকেইটা আমার তাত যিখিনি দিয়া আছিল ভার্টেক্স ওয়ার্ল্ডে যিখিনি দিছিল মই সেইখিনি বাৰু কমপ্লিট কৰি দিলোঁ তো নেক্সট আমি আৰু ডিছকাছ কৰিম এনেকুৱা কুৱেশ্যন যিখন প্ৰিভিয়াছ ইয়াৰ আহিছিল ইলেভেন মাৰ্চ টু থাউজেণ্ড এইটিন এইটিনত হৈছিল এইটিন বা নাইনটিন কিবা এটা আছিল যিটো আছিল মুঠতে তোমালোকে চাই ল'লে গম পাই যাবা তো সেইখন পেপাৰৰ পৰা কুৱেশ্যনবোৰ তুলি তুলি দিয়া হৈছে আৰু মোক কৈ আছে যে এইখিনিখিনি কৰি দিবি তো মই কৰি দি আছোঁ কষ্ট কৰি গ'লে তোমালোকৰ কাৰণে তো এইফালে আকৌ আমাৰ শ্বেয়াৰো কৰি দিবা নহ'লে আৰু গমে নাপাব ধৰণ তুমি অকলে কি এক্সামটো পাছ কৰিব বিচাৰি আছা এইটো তোমাৰ গম পাই আছোঁ অকলেই দিবা কিন্তু লগত লৈ ল'বা যাতে তোমাৰ সুবিধা হয় পঢ়াত ঠিক আছে বাৰু আমি নেক্সট ডিছকাছ কৰিম আৰু কিবা কিবি নতুন নতুন বস্তু আনিম ঠিক আছে বাৰু